हेलो मेरे प्यारे अनमोल रतन की खबर हेलो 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 हाय हेलो सभ्य रानी ओके सभ्य रानी फुकन साइकिया बाप रे ओके हेलो हाय की खबर मोर मरम लगा एकदम अनमोल रतन केटार गुड इवनिंग अनिशा गुड इवनिंग हाय हाय একদম সৰি 4 মিনিট লেট হৈ গল এতিয়া মানে কি কম টেকনিক্যাল ইস্যুজ কিবা টেকনিক্যাল ইস্যুজ আজি নাই বাৰু বাট আমি প্ৰিপেয়াৰ কৰোতে যেটো অলপমান টাইম লাগে হেতু কাৰণে ওকে বাৰু ঠিক আছে কিমান কিমান ওকে আৰে 44 আৰু আৰে লগৰ বিলাকক শেয়াৰ কৰা অকলে অকলে চাই কি মজা লৈছা লগৰ বিলাকক শেয়াৰ কৰা তেতিয়াহে চাই ভাল লাগিব লগৰ বিলাকক যিমান পাৰা সিমান লিংক শেয়াৰ কৰা সবে একেলগতে পঢ়ো সবে একেলগতে গ্ৰো কৰো হয়নে নহয় হা হয়নে আৰু এটা কথা একদম ফাৰ্স্ট এন্ড ফৰমোষ্ট লাইক কৰিবলৈ নাপাহৰিবা আকৌ মোৰ বেয়া লাগিব নহয় বাকি টিচাৰজৰ তাত লাইক কৰি দিলা মোৰ তাত বোলে লাইক নকৰিলা মোৰ দুখ লাগিব নালাগে ওকে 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 একদম ধুনীয়াকে শ্বেয়াৰ কৰা লাইক কৰা আৰু প্ৰথমতে কৈ লওঁ ইয়েস মই পঢ়াব গৈ আছো ষ্টিল স্টাৰ্ট কৰিছো ষ্টিল মই কৈ লৈছো আজি যিখিনি পঢ়াম আজি যেটো ডিসকাস কৰিম আমি হেখিনিৰ পিছত নেক্সট ক্লাছত তোমালোকক কি লাগিব হেখিনি কবা ঠিক আছে কমেন্ট কৰিবলৈ নাপাহৰিবা সবে কমেন্ট এটা ড্ৰপ কৰি থৈ যাবা তোমালোকক ইয়াৰ পিছত কি লাগে ওকে আজিখিনি ডিসকাস কৰি লওঁ তেতিয়া হলে বাৰু বাকি প্ৰিপাৰেচন কেনেকুৱা চলিছে কৰিলো মেম ওকে গুড ইভিনিং এন্ড ওকে মোনালিসা দিছে নিউ ষ্টুডেন্ট a very মানে welcome to Sharpy Monalisa okay good evening ayo thank you ধুনিয়া লাগিছে okay hello hello hi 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 সবৰে কমেন্টস আহিছে পুৰা ওপৰলে গৈ আছে মই নাম লব পৰা নাই মানৱ প্ৰিয়াংশী okay যতীন ভূপেন মানস okay hi hello কেনেকুৱা খবৰ প্ৰিপাৰেচনস কেনেকুৱা ফাইনেল আহি পালেহি ফাইনেল নহয় বৰ বিহু আহি দৰ্জা মুখত পদুলি মুখত হয়নে বৰ বিহু আহি পদুলি মুখত এ বৰ বিহুৰ আগৰ উৰুকা আহি আছে কেদিন মানৰ পিছত তো উৰুকাটোৰ কাৰণে প্ৰিপাৰেচন কেনেকুৱা কাৰ কেতিয়া ষ্টাৰ্ট হ'ব প্ৰি টেষ্টৰ কাৰণে ওকে গ্ৰামাৰো আহিব একদম টেনচন লব নালাগে সব ঠিকে থাকে একদম চলি গুছি যাব জাস্ট আমাৰ লগত কানেক্টেড থাকা আৰু কাৰবাক যদি আমাৰ যি তোমালোকক এই বলে প্ৰত্যেকটো চেপ্টাৰ হে লাগে তেতিয়া হলে আমাৰ ইয়াত যিখিনি নাম্বাৰ স্ক্ৰল হৈ আছে দেখি আছা নাম্বাৰস গৈ আছে কেবাটাও নাম্বাৰস গৈ আছে হে নাম্বাৰ কিটাত কল কৰা আৰু সব ইনফৰমেশন ডিটেইলছত পাই যাবা একদম ধুনিয়াকে বুজাই দিব ঠিক আছে সোনকালে পঢ়াই আছো ওকে নিউ ষ্টুডেন্ট ওকে চৌধুৰী সাইকিয়া ওকে ফাইন ওয়েলকাম টু শাৰ্পি okay 29 December pra fine okay 20 December 2nd January pre-test okay acha ঠিক আছে একো নাই pre-test আমাৰ আহি পাইছেহি তেতিয়াও আমি কি কৰিব লাগিব আমি শাৰ্পিয়ানছ হয় আমি শাৰ্প হয় শাৰ্পিয়ানছ কি হ'ব লাগিব শাৰ্প হ'ব লাগিব তো আমি শাৰ্প হ'ম আৰু আমাৰ যিখিনি এক্সাম হয় আমি ফালি থৈ আহিম ঠিক আছে আমি ফালি থৈ আহিম ইয়াতে দেখিছা কি আছে most important MCQs for the poem animals আজি আমি হেখিনি ডিসকাস কৰিম ঠিক আছে অলৰেডি আমি চেপ্টাৰ এনালাইসিস কৰিলো আৰু যদি কাৰবাৰ থাকি গৈছে নতুন ষ্টুডেন্ট যি সকল আছে ইউটিউবত তোমালকে সাৰ্চ কৰি চাব পাৰা প্ৰত্যেকটো চেপ্টাৰ প্ৰত্যেকটো পোয়েট্ৰি কাৰণে তোমালকে যেটো এক্সপ্লেনেশন ভিডিও হয় তাৰ পাই যাবা তাৰ পিছত যদি তোমালকে ভাবা যে নাই মই ইউটিউবত চাই প্লে কমপ্লিট হোৱা যেন লাগা নাই তেতিয়া হলে তোমালকে এপত যাব লাগিব ওকে আৰু yes সবে লাইক কৰা হা সবে লাইক কৰা আৰু যিমান ফ্ৰেন্ডস আছে লগৰ যিমান ফ্ৰেন্ডস আছে সবকে শেয়াৰ কৰা না সবকে শেয়াৰ কৰা ওকে ঠিক আছে তেতিয়া হলে ইয়াতে আমি ফাৰ্স্ট কোৱেশ্চন টুলে আহিছো আমাৰ ফাৰ্স্ট কোৱেশ্চন টু কি দিছে যে who is the poet of the poem animals most important question যেটো নেকি তোমালোকৰ যদি MCQ নাহেও তেতিয়াও the most important one কাৰণ আমি সদায় এটা চেপ্টাৰ সদায় এটা লেসন সদায় এটা পোয়েট্ৰি পঢ়িব যোৱা আগত কি হ'ব লাগিব কি জানিব লাগিব হে চেপ্টাৰ টু হে ষ্টৰী টু হে প্ৰোজ পিচ টু হে পোয়েট্ৰি টু কোনে লিখিছে তো আমাক হেতু কোৱেশ্চন ইয়াত ফাৰ্স্টত মই দিছো তোমালোকৰ কাৰণে লৈ আহিছো কি আছে আমাৰ অপচন 4টা দিয়া আছে এই 4টা অপচনৰ ভিতৰত কোনটো হয় কোনটো অপচন কাৰেক্ট অপচন হয়
হা কোনটো কারেক্ট অপশন হয় চাৰিটা অপশন আমাক দিয়া আছে ৰবাৰ্ট ফ্ৰষ্ট ওয়াল্ট হুইটম্যান ক্যাৰোলিন ওয়েলস লেজলি নৰিশ কোনটো হয় সবে আনসার দিয়া সবে আনসার ওকে ভেরি গুড সবে পঢ়িছে ন মজা বঢ়িয়া বঢ়িয়া বি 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 ওয়াল্ট হুইটম্যান রাইট ওকে ওকে ঠিক আছে এতিয়া মোৰ এটা প্ৰবলেম হল মই ফাৰ্স্ট আনসাৰ দিয়া সকলৰ নাম লম বুলি ভাবিছিলো বাট ইয়াতে এটা গুটেখিনি একে লগতে দি দিলে গুটেখিনি একে লগতে যেহেতু কমেন্ট কৰি দিলে আনসাৰ মই কব পৰা নাই কিয়াতে নাম কাৰকাৰ সবৰে সবে কাৰেক্ট আনসাৰ দিছে সবে কাৰেক্ট ভেৰি গুড ভাল লাগি গৈছে আনসাৰ দেখি মোৰ ভাল লাগি গৈছে হা তো মই কাক প্ৰেজ কৰিম এতিয়া আমাৰ শাৰ্পিয়ানজক প্ৰেজ কৰিম ওকে ঠিক আছে তো আমাৰ কাৰেক্ট আনসাৰ হল ওয়াল্ট হুইটম্যান ঠিক আছে তাৰ পিছত আমি এতিয়া আমাৰ সেকেন্ড স্লাইড তো যাম তাত কি দিছে সেকেন্ড কোৱেশ্চনত যে what is the central theme of the poem animals কি হয় ইয়াতে চাৰিটা অপশন আছে the danger of wild animals the beauty of nature and wildlife the contrast between the calm life of animal and the complicated dissatisfied life of humans the need for animal conservation কোনটো হয় answer first answer quick huh answer me quick option দিছানে কি হয় ইয়াতে কি দিছে what is the central theme of the poem animals okay এটা ফার্স্ট আনসার বি দিছে okay ফার্স্ট আনসার বি একো নাই কেতবা ভুল হ'ব পাৰে but still okay c is the correct answer okay c is the correct answer ঠিক আছে c is the correct answer the contrast between the calm life of animals and the complicated dissatisfied life of humans এতিয়া সোয়া জি সকলে কোনোবাই দিছিলে আমাক ফার্স্ট আনসারটো বি বুলি হয়তো মোৰ ভুল হ'ব পাৰে আগৰ আনসারটো আনসার মানে আগৰ কোৱেশ্চনটোৰ আনসার হ'ব পাৰে but yes মই কৈ দিছো ইয়াৰ কারেক্ট আনসারটো হৈছে আমাৰ রাইট আনসারটো হৈছে c অপশন c the contrast between the calm life of animals and the complicated dissatisfied life of humans that means আমাক এনিমেলস পোমটোত কি দেখাইছিলে এফালে কোনখন ওয়ার্ল্ড দিছিলে এনিমেলসৰ ওয়ার্ল্ডখন আনফালে কাৰ ওয়ার্ল্ড দেখাইছিলে হিউম্যান ওয়ার্ল্ড দুইখনৰ মাজৰ ডিফাৰেন্সটো পয়েটে ধুনিয়াকে কৈছিল নাই যে এনিমেলস কিনি বেছি ভাল হৈ গৈ আছে আৰু আমাৰ হিউম্যান বিঙৰ যেটো ওয়ার্ল্ড হয় হেখন বহুত বেছি কমপ্লিকেটেড ম্যাটেৰিয়েলিস্টিক হৈ গৈ আছে হয়নে হেতু কাৰণে হে দুটা বস্তুৰ আমাৰ ডিফাৰেন্স দেখালেনে তাৰ মাজৰ যেটো কন্ট্ৰাস্ট হয় হেতু দেখাইছিলে হেতু কাৰণে কাৰেক্ট অপশন আমাৰ সি হ'ব ভেৰি গুড এভৰিওয়ান ভেৰি গুড সবে দিছে সবে আনসার কারেক্টলি দিছে ভেরি গুড প্ৰাউড অফ ইউ ধুনিয়াকে পঢ়ি চাওনে হয় না ওকে তাৰ পিছৰ কোৱেশ্চনটো চাও কি দিছে what does the phrase sweat and wine about their condition refer to in the poem আমাৰ এটা ফ্ৰেজ আছিলে পোয়েট্ৰিটোৰ এটা লাইনৰ পৰা ফ্ৰেজ এটা উঠাই দিছে হে ফ্ৰেজটো কি হয় sweat and wine about their condition right এটোৱে কি ৰেফাৰ কৰিছে বা এটোৱে কি মিন কৰিছে আমাক হেতু সুধিছে তো কি মিন কৰিছে অপশনত কি আছে animals working hard to find food in the wilderness is it the correct answer no এটোটো নহয় অপশন এটোটো নহয় তেতিয়া হলে কোনটো হ'ব পাৰে কোনটো হ'ব পাৰে বি দিয়া আছে humans constantly complaining and worrying about their problems and circumstances হয় নে নহয় নহয় নেকি হয় নে হয় জানো হয় ওকে আচ্ছা সবে আনসার দি দিছে ওকে yes আমাৰ অপশন বি টু কারেক্ট আনসার হয় যেটো নেকি humans constantly complain and worrying about their problems and circumstances sweat আৰু wine about their condition মানুহৰ যেটো কন্ডিশন হয় কন্ডিশন কোনখিনিৰে বুজাইছে যে কেনেকুৱা হয় কেতিয়াবা ভাল কন্ডিশন আহিছে কেতিয়াবা বেয়া কন্ডিশন আহিছে দ্যাট মিন্স ভাল দিন আহিছে বেয়া দিন আহিছে হে ভাল আৰু বেয়া দিন কেটাক লৈ বেয়া দিন অহাৰ লগে লগে কি কৰে মানুহে দুখ পায় কষ্ট পায় কি কৰে কান্দে sweat and wine মানে হৈছে হে যে কান্দিছে ভগৱানৰ ওপৰত যে কান্দিছে আগত যে কমপ্লেইন কৰিছে কান্দিছে হেতু বস্তু হেতু কাৰণে আমি আমাৰ কারেক্ট অপশনটো এ অপশন বি টু দিম সবে যেটো নেকি আমাৰ কারেক্ট অপশন ডি আছে মোৰ ভাল লাগি গৈছে দে আমাৰ ল'ৰাছলিখিনি ইমান ধুনিয়াকে পাৰিছে আনসাৰ হা সবে ধুনিয়াকে পঢ়িছা হয় নাই নহয় yes obviously পঢ়িবই লাগিব কাৰণ কিয় আমাৰ মেইন অবজেক্টিভটো কি হৈছে আমাৰ মেইন মোটিভটো কি হৈছে ভালকে পঢ়ি ভাল ৰিজাল্ট এটা কৰি আমাৰ ফিউচাৰৰ কাৰণে নিজৰ এটা ভাল পজিশন সিকিউৰ কৰা হয় নে নহয় হয় ওকে তো হেতু কাৰণে আমি ভালকে পঢ়ি যাবই লাগিব ন The fourth question to আমাক কি দিছে which quality of animals makes the poet stand and look at them long and long কি আছিল মনত আছে okay answer দিয়া
Which quality of animals makes the poet stand and look at them long and long? কোনখিনি কোৱালিটিয়ে এই এনিমেলছৰ কোনখিনি কোৱালিটি দেখি পেলাই পয়েটে সেই এনিমেলছলে থিয় হৈ ৰৈ একেৰাহে বহুত দেৰি চাই আছে ঠিক আছে অপচন ওকে লক্ষ্মী প্ৰিয়াই দিছে ফাৰ্ষ্ট আনসাৰ বি ভেৰি গুড ওকে চাই লো ঠিক আছে অপচন কি দি আছে লক্ষ্মী প্ৰিয়াই দিছিলে বি বুলি তেতিয়াহলে হয় না নহয় এটো চাও their wildness and ferocity, their placid and self-contained nature. Option C, their large size and imposing presence. Or option D, their strong desire to help others. Yes, Lakshmi Priya, very good, very good. Correct answer, Amar Lakshmi Priya first. D say option B, their placid and self-contained nature. Yes, ঠিক আছে ভাল লাগি গৈছে মোৰ ইমান ধুনিয়াকে পাৰিছে লৰা ছোৱালী খিনিয়ে নহয় আনসাৰ দিবলে মানে এতিয়ালৈকে 4টা কোৱেশ্চন গৈছে জাস্ট 4টা কোৱেশ্চনত সবে কারেক্ট আনসার ইয়াতকে আমাক কি লাগে আমাৰ স্টুডেন্ট খিনিয়ে যেতিয়া পাৰে আনসার দিবলে পাৰে তেতিয়া হেতুতকে ভাল লগা কথা আমাৰ কাৰণে একোৱে নহয় যে ইয়েস আমি যেটো কামৰ কাৰণে উলাই আহিছিলো হেতু ফাইনালি মানে লাভ হৈছে আমাৰ কি হৈছে আমি সাকসেস হৈছো মানে হেতু দেখা নিছনা লাগিছে ওকে আৰু এটো বস্তু কিনে অকল এই আমাৰ ইউটিউবৰ চ্যাটছত থাকি গলে নহব ফাইনেলৰ কপিত আহিব লাগিব ঠিক আছে সবৰে ৰিজাল্ট ভাল হ'ব লাগিব এটা ফিফথ কোৱেশ্চন how do animals react to their own life conditions according to the poet animals bilake how do animals react to their own life condition এই animalsৰ যেটো life condition হয় যেনেকুৱা গতিত হিহঁতৰ লাইফটো গৈ থাকে ভাল হওক বেয়া হওক সেইখিনিক লৈ হিহঁতি কেনেকৈ ৰিয়েক্ট কৰে হেতু কথা আমাক পয়েটে কোৱেশ্চন কৰিছে ঠিক আছে হেতু কথা লৈ আমাক পয়েটে কোৱেশ্চন কৰিছে তো অপচন 8 কি দিয়া আছে they constantly try to improve them they accept them and peacefully and do not try to change them through worry or complain they are often dissatisfied and whine about them they are proud of them and show them off option B হয়নে মোস্টলি ইয়াতে কি হৈছে অপচন বি গিটাই আছে মুৰে খেলি মিলি বাৰু ভাই মই অপচন গিটা চেঞ্জ কৰি দিব লাগিছিলে মুৰ এনেকুৱা হয় থাকে ন মানুহৰ সাইকোলজি কেতিয়াবা এনেকুৱা হৈ যায় না যে ঠিকে গৈ থাকে ঘপসে একেটাকে কারেক্ট আনসার দিবা মোৰ অপচন বি টুতে আহি থাকে হেতুৱে মোৰ এটা প্ৰবলেম তো এতিয়া তাতে হৈছে তোমালগো এতিয়া অপচন বি টু কারেক্ট আনসার ঠিক আছে they accept them peacefully and do not try to change them through worry or complaint that means আমাক কৈছিলে পয়েটে কৈছিলে যে মানুহে যি ধৰণে ওয়াইন আৰু কি আছিল sweat and wine বুলি যে আছিল for their condition হেতু কাৰ আছিল হিউম্যান বিং অৰ হে তো ইয়াতে আমাৰ কি হৈছে এই যিখিনি এনিমেলস হয় হিহতি কিন্তু যিটো কন্ডিশন যেনেকুৱা ধৰণৰ কন্ডিশন নাহক লাগিলে লাইফলে হিহতি সেই কন্ডিশনটোৱে একসেপ্ট কৰি লৈ হিহতৰ নিজৰ লাইফটো আগবঢ়াই লৈ গৈ থাকে হয় নাই হিহতৰ যেটো ডেইলি routine হয় হেতুৱে সদায় চলাই গৈ থাকে right B is the correct answer yes very good okay ঠিক আছে এতিয়া আমাৰ sixth question কি দি আছে what is the implied meaning of tokens in the line they bring me tokens of myself they evince them plainly in their possession ইয়াতে আমাৰ এটা লাইন দি দিছে আমাৰ হে লাইনটোৰ পৰা আমাক কি সুধিছে যে tokens wordটোৰ না meaning কি হয় tokens wordটোৰ meaning কি হয় tokens wordটোৰ meaning কি হয় ক'ব পাৰিবানে কোনোবাই okay answer দি আছে okay C লক্ষ্মী প্ৰিয়া দিছে আকৌ C লক্ষ্মী প্ৰিয়া answer আকৌ আগত আহিছে নেকি okay সবে একদম এই লগৰবোৰক শেয়াৰ কৰা লগৰবিলাকক শেয়াৰ কৰি থাকা তোমালকে নিজৰ যেটো আমাৰ ভিডিওৰ লিংক হয় শেয়াৰ কৰি থাকা ধুনিয়াকে হা সবে পঢ়ু ন ইমান ভাল আৰু MCQs সবে পাব লাগিব হয় নে নহয় yes তো ইয়াতে অপচন কি দি আছে pieces of food or objects the poet has dropped money or currency used for transactions the fundamental human virtues and qualities like innocence simplicity contentment that the poet feels he has lost the physical characteristics of the animals okay very good মই কি কইম এতিয়া মই প্ৰাইজ দিব মোৰ 11 মান পইচা থাকা হলে মই আজি আমাৰ ৰসলখিনলে পইচা মই পঠিয়াই দিলু হেতেন সবে কারেক্ট আনসার দিয়েছে সবে কারেক্ট আনসার দিয়েছে yes the correct answer is কি option C ho ভাই ho ভাল লাগি গৈছে মানে আজি দিনটো মই আজি দিনটোত মানে কি দেখিছিলো যে মোৰ ইমান ভাল দিন গৈছে লাইফটোত আহি সবে আনসার কারেক্ট দিছে
tokens tupula yes tupula বুলি কোনোবা answer দিছে ঠিক আছে তো tokens বুলি কোৱাৰ লগে লগে আমি generally coins tokens বা কিবা কাবাক token of love বুলি কওঁ ন এটা টুপুলা মৰমৰ এটা টুপুলা বুলি আমি কওঁ yes টুপুলা হয় তো ইয়াতে হে টুপুলাটো হে যেটো tokens ৰ কথা কলে এটা যেটো tokens word আছে হে tokens টো কি মিন কৰিছে এই poetry টোত এই poem টোত exactly কি মিন কৰিছে এই যেটো option C the fundamental human virtues and qualities that means মানুহৰ যিখিনি গুণ ঠিক আছে যিবিলাক গুণ আছিলে caring care innocence simplicity contentment এইবিলাক হৈছে human qualities human virtues ঠিক আছে তো সেই বস্তুখিনি এতিয়া কাৰ তালে গুছি গৈছে হেখিনি এনিমেলছৰ তালে গুছি গৈছিলে হয়নে সেই বস্তুটো সেই কথাটোই আমাক ইয়াতে সুধিছে that the poet feels he has lost আমাৰ poete কিন্তু ফিল কৰিছিলে যে এই যিখিনি human quality হয় এই যিকিটা হিউম্যান কোৱালিটি হয় ভাৰ্চু হয় এগিটা যেন আমাৰ মানুহে হেৰুৱাই দিছিলে হে তেনেকুৱা যেন ফিল কৰিছিলে ৰাইট ওকে লং কোৱেশ্চন লাগে এ চন্দিম ন ৰাইট ওকে চন্দিম বৰা ওকে লং কোৱেশ্চনজো লৈ আহি আছো টেনশন ন একেবাৰে টেনশন নলবা MCQs লৈ আহিম লং কোৱেশ্চনজো লৈ আহিম একেবাৰে চিন্তা কৰিব নালাগে ঠিক আছে তাৰ পিছৰ কোৱেশ্চনটোলে যাও ইয়াত কি দিছে দুটা আছে ইয়াতে দুটা কোৱেশ্চন দিয়া আছে একেলগতে ওকে তো ইয়াতে কি আছে ফাৰ্স্ট টু 7th নম্বৰটো the animals refusal to lie awake in the dark and weep for their sins shows they are free from physical pain guilt and remorse over past actions the need for sleep worry about the future কি হয় কি হয় কোনটো হ'ব অপশন answer me quick answer me everybody answer me quick জলদি answer lage option B okay option Ankita dise first answer okay very good okay guilt and remorse over past actions yes refusal to lie awake in the dark and weep for their sins shows they are free from guilt and remorse over past actions right very good borhia একদম মাস্ট হে এনিমেলস খিনিয়ে কি ৰিফিউজ কৰিছিলে হিহঁতৰ যিখিনি পাষ্ট একচন আছিলে সেইখিনিক লৈ হিহঁতি কেতিয়াও আমাৰ মানুহে ভুল কৰাৰ পিছত ক্ৰাইম কৰাৰ পিছত যি ধৰণে এটা ডাৰ্ক ৰুমত বহি কান্দিছিলে ভগৱানক প্ৰে কৰিছিলে যে ভগৱান মই যি ভুল কৰিলো নকৰিলো মোক এটা বচাই দিয়া আৰু হয়নে সেইখিনি কাৰ নেচাৰ হেতু হিউম্যান বিংৰ কিন্তু সেই বস্তুটো কোনে ৰিফিউজ কৰিছে এনিমেলস খিনিয়ে ৰিফিউজ কৰিছে এনিমেলস খিনিয়ে কেতিয়াও তেনেকুৱা ধৰণৰ একো আচৰণ দেখুৱা নাই হিহঁতি ৰিফিউজ কৰি আহিছে তো হেতু কাৰণে আমাৰ কাৰেক্ট অপশনটো হ'ব অপশন বি ওকে নাইস এতিয়া আমাৰ 8 number question to ki diya ase that the poet's wish to turn and live with animals is based on his our poet ki bicharisile poet okay answer ahi ase Ankita hate di ase okay 8b nice ঠিক আছে তো এতিয়া 8 number question টো সুধিছে যে এনিমেল poetor এটা wish আছিলে যে কি তেও মানুহৰ পৰা আতৰি গৈ এনিমেলছৰ লগত থাকিব বসবাস কৰিব হয়নে হেতু কিহৰ ওপৰত বেসড আছিলে desire to escape human society permanently sense of connection and spiritual kinship with animals simple virtuous life hatred for all human beings wish to study their habits scientifically yes option B2 আমাৰ correct option হয় না option B2 আমাৰ correct option yes very good মানে হসাকে ইমান ধুনিয়াকে তোমালকে answers দিছা মোৰ হসাকে আজি মানে বহুত বেছি ভাল লাগিছে কাৰণ আগতেও আমি লাইভ যাও yes বাট কেতিয়াবা এনেকুৱা হয় যে এজন দুজনৰ ভুল আনসাৰ আহি যাব পাৰে বা আহি যায় বাট এবাৰ মানে হেতু একেবাৰে হোৱা নাই সবে কারেক্ট আনসারস দি আছে সবে চ্যাট বক্সত ইমান ধুনিয়াকে দি আছে হা ভাল লাগিছে হেতু কাৰণে চাই ভাল লাগিছে মানে মোৰ ওকে কোৱেশ্চন নম্বৰ 9 ত কি দিছে যে the line not one is respectable or unhappy over the whole art contains a subtle critique of human respectability because the poet believes being respectable is impossible for anyone. Human respectability often comes with worry, hypocrisy, and the burden of social expectation. Animals are too simple to understand respect. The poet wants everyone to be happy. Kuntu hai? Option? Question number 9 or? 9 or option kuntu hai? 9 or option kuntu hai? Question number 9. Okay. 9 or? Swapna dise. Swapna ne swapna. Kundila.
কি আসলা নামটো মই এক্স্যাক্টলি ধৰিব নোৱাৰিলো human respectability often comes with worry hypocrisy and the burden of social expectations yes আৰু তোমালোকে বুজি পাইছা মই ভাবিছিলো এটো কোৱেশ্চন দেখি মই ভাবিছো কি আমাৰ লৰছলখিনি এটো কোৱেশ্চনটোৱে বুজি নাপাব নেকি The line not one is respectable or unhappy over the whole art contains a subtle critique of human respectability হয় না yes তাৰ correct answer to option B হয় nice what তাৰ পিছত এতিয়া তেনলে আহিছো what characteristic do animals exhibit by not one kneels to another nor to his kind that lived thousands of years ago আমাৰ animals খিনিয়ে এই লাইনটোৱে যেটো কথা ডেসক্ৰাইব কৰিছে এই লাইনটোৱে ডেসক্ৰাইব কৰা মতে এনিমেলস খিনিয়ে কেনেকুৱা ধৰণৰ ক্যাৰেক্টাৰিষ্টিক শো কৰিছে এক্সিবিট কৰিছে অপচন ওকে তেনৰ আহি গৈছে আনসাৰ আহিছে বঢ়িয়া মই লিটাৰেলি কোনে ফাৰ্স্ট আনসাৰ দিছে মই চাব পৰা নাই চেট একদম পুৰা ফাস্ট ওপৰলে গৈছে মই একেবাৰে একোৱে ধৰিব পৰা নাই না নাম ধৰিব পাইছো না মই কাৰো নাম পঢ়িব পৰা নাই মানে ওকে অপচন তেনৰ অপচন A lack of community structure, respect for their ancestors, freedom from the burden of excessive worship, hierarchy, and ancestor worship, pride and arrogance. Okay. Option 10 or answer? Nice. Very good. পঢ়িছা ন মানে তোমালোকে বুজি পাইছা হয় নাই বস্তুখিনি বুজি পাইছা হয় নাই হেতু কাৰণে ধুনিয়াকে আনসাৰ দিব পাইছা এক্স্যাক্টলি এটো বস্তুৱে লাগিছিলে মানে প্ৰত্যেক অকল এনিমেলছৰ হলে নহব এনেকুৱা নহয় যে ইজি হয় পাৰি যাম হেতু হলে নহব এটা এটো পোয়েট্ৰিটো পাৰিছা এটো পোমৰ আনসাৰ দিব পাৰিছা বাকি যিমান চ্যাপ্টাৰস আছে প্ৰোজ পিস পোয়েট্ৰি এছে জি আছে সবৰে আনসাৰস এনেকে লাগিব আৰু অকল এমসিকিউ নহয় লং আনসাৰসও এনেকুৱাকে লাগিব লং কোৱেশ্চনৰ আনসাৰও এনেকুৱাকে লাগিব ঠিক আছে Ma'am, questions explain. Okay, ঠিক আছে. এতিয়া ইয়াত 11 number question to চোৱা. What does self-contained mean in the context of the poem? The self-contained যিটো word আছিলে, phrase আছিলে, এটোৰ meaning টো আমাক এতিয়া সুধিছে. এই poem টোৰ context ত. poem টোৰ মতে এই word টো বা phrase টোৰ meaning কি হয়? Option কি দিয়া আছে? They are kept in enclosure কিবা এটা বস্তু ৰাখা হয় হেতু নেকি সুধিছে কৈছে they are independent and satisfied with their own being not needing external validation or objects they hide their feelings from others they can contain their anger question number 11 or কোনটো হ'ব option B yes okay yes question number 11 or option B to correct option they are independent and satisfied with their own being সিহতি ইন্ডিপেন্ডেন্ট হয় কাৰো ওপৰত ডিপেন্ডেড নহয় সিহতি নিজৰ কামখিনিক লৈ নিজৰ লাইফটোক লৈ কমপ্লিটলি স্যাটিসফাইড হয় আমাৰ মানুহৰ নিচিনাকৈ কিবা বহুত বস্তু পোৱাৰ পিছতো কেতিয়াও ডিসস্যাটিসফাইড হৈ থাকি যোৱা নাই not needing external validation or objects সিহতি কেতিয়াও ম্যাটেৰিয়েলিস্টিক নিডৰ পিছফালে দৌৰা নাই আৰু হেতুৰে সেলফ কন্টেইনটো এই পোমটোৰ কনটেক্সটত বুজাইছে কোৱেশ্চন নম্বৰ 12 yes এতিয়া এনেকুৱা হৈছে এই মাহতে হৰুতে কৈছিলে ন যে হেৰি একো কবই নোৱাৰিও জিভাৰ আগতে আছে হৰতে আমি যেতিয়া বহুত আনসাৰ আমাক যদি কোৱেশ্চন সুধে আমি পটককে আনসাৰটো দিব পাৰিলে কয় ন লৰাটো ইমান সুকা ছয়জনী ইমান সুকা উত্তৰবিলা একদম জিভাৰ আগতে থাকে হয় নে নহয় আমাৰ শাৰ্পিয়ানজৰ হেতু হৈছে ওকে শাৰ্পিয়ানজৰ হেতু হৈছে এক্স্যাক্টলি মই কব গলে এতিয়া জিভাৰ আগত আছেটো আছে ফিংগাৰ টিপছটো আছে মানে হয়নে ফিংগাৰ টিপছটো আছে আনসাৰ দ্যাট মিন্স তোমালোকে এটা টাইপ কৰি আছা ন হয়নে নহয় ওকে ঠিক আছে তো এতিয়া কোৱেশ্চন নম্বৰ 12 টো কি সুধিছে যে what does the word placid most accurately mean in the poem a placid word tour meaning কি হয় হেতু সুধিছে এতিয়া চোৱা তোমালোকক মই এটা বস্তু মানে নটিস কৰিছা MCQs খিনি কেনেকুৱা সিকোয়েন্সত আনি আছো এটাটাকে ফাৰ্স্টত যিখিনি কোৱেশ্চন আছিলে হেখিনি হে ক্যাৰেক্টাৰিষ্টিক্স এন্ড অল হেবিলাকক লৈ আছিলে এতিয়া কি হলে আহিছে word meanings অক লৈ আৰু most important হা one of the important part মানে এই word meanings খিনি হৈছে one of the important part of your question paper তোমালকে word meanings জানাটো বহুত বেছি দৰকাৰী এই এনেকুৱা ধৰণৰ এতিয়া self contained placid নাজানো আমি কি আহি যাব আমি নাজানো we can't predict আমি predict কৰিব নোৱাৰো হেতু কাৰণে এনেকুৱা ধৰণৰ word meanings চাই যাবা ঠিক আছে
ইয়াতে এতিয়া প্লাচিডৰ মিনিং বিচাৰিছে playful and energetic, easily excited and restless, peaceful and calm, having a strong purpose. কি হয় অপশন placid okay peaceful and calm, right? Peaceful and calm, very good. ঐ তহঁতে ডিক্সনাৰী চাই পেলাই আনসাৰ কৈ আছো নি বাৰু হা তহঁতে ডিক্সনাৰী চাই আনসাৰ কৈছ নি বাৰু এবাৰ লিটাৰী ডিভাইচ লাগে লিটাৰেৰী লিটাৰী ডিভাইচ ওকে লিটাৰী ডিভাইচ লৈ আহিম ইয়াতো তোমালোকৰ লিটাৰী ডিভাইচৰ কাৰণে কুৱেশ্যন আছে টেনচন ল'ব নালাগে অ বাবাহঁত हम जानते हैं ना हम तुम्हारे मन पढ़ सकते हैं we are mind readers ঠিক আছে তোমালোকে কি ভাবি আছা গম পাই যাও তো চিন্তাই কৰিব নালাগে লৈ আহি যাম ওকে এটা কোৱেশ্চন নম্বৰ 13 কি দিছে what does evince mean in the line they evince them plainly in their possession evince word to meaning কি হয় এই লাইনটো দিয়া আছে তোমালোকক এনেকুৱা কেতিয়াবা লাইনটো দি দিব পাৰে তো সেই লাইনটোত যেটো ওয়ার্ড আছে পার্টিকুলারলি হেতু মেনশন কৰি দিব তো ইয়াতে আমাক evince দিছে evinceৰ মিনিং টো দিছে তো কি হ'ব to hide or conceal to forget or misplace to show or demonstrate clearly to consume or eat কি হ'ব evince they evince them plainly in their possession কি হ'ব অপশন question number 13 ৰ অপশন কি হ'ব okay to show or demonstrate clearly bhai sabbe ekdom dhuniya answer di ase correct answer di ase eta tar pisor answer ahi gol hoy na tar pisor question ahi gol kune dile pragyan ne pragyani ki hoy 14 or answer dilla thik ase 14 le goi asu the phrase mania of owning things is used to criticize which human trait কোনটো এ যেটো ফ্ৰেজ হয় mania of owning things এ ফ্ৰেজটোৱে মানুহৰ হিউম্যান ট্ৰেট মানুহৰ কোনটো গুণক ক্ৰিটিসাইজ কৰিছে কোনটো গুণক সমালোচনা কৰিছে এ ফ্ৰেজটোৰে mania of owning things ৰে হিউম্যান হাৰ্ড ওয়ার্ক না বাবা mania হাৰ্ড ওয়ার্কৰ কাৰণে কাৰোবাৰ mania থাকিব পাৰে মানুহৰ পসিবলে নহয় 21st century হেতু ভি হেতু 21st century মানুহৰ হাৰ্ড ওয়াৰ্কৰ কাৰণে mania থাকিব impossible to goal cancel the excessive and insane desire for material possessions and wealth hobo pare ni bar thik ase sai lon tetio baki gitao sai lo the love for collecting artifacts etu hobo pare niki tar pisoto sa human kindness bhai human kindness hoboi noy tar karone mania e duta positive duta bostu karone kitaba mania thakibo pare human being or na impossible to ki hobo e duta bhitor kuntu hoy option b aru c bhitor kuntu option b aru c bhitor kuntu okay sobe di ase sobe dise option b option b is the correct answer e pragyani ne pragyan kun asla first answer moi dekhisilu hetu okay thik ase pragyan setiai disla ne pragyani dekai disla baru দুটা আছে এতিয়া মোৰ গন্ডগোল লাগি গল কোনটোই দিছা মই নাজানো ফার্স্ট তো হে দুটা হইনো মুঠতে প্ৰজ্ঞানী কিবাটা হয় আনসার দিছলা আমাৰ ফার্স্ট বি বুলি yes the excessive and insane desire for material possessions and wealth human being or কিহৰ কাৰণে মিনিয়া থাকে 25 basically 21st century কি আছে লাহে লাহে গ্রো হৈছে হেতু বেসিকে লাহে লাহে মানে এটা সময়ৰ পৰা বেসিকে গ্রো হৈছে কিহৰ কাৰণে মানুহৰ মিনিয়া থাকে মিনিয়া অফ owning things বুলি কোৱাৰ লগে লগে কিবাটা বস্তু মই মোৰ হ'ব লাগে লাগিলে হেতু প্ৰপাৰ্টি হক যে একদম এক্স্যাক্টলি কবলে গলে ম্যাটেৰিয়েলিস্টিক বস্তু বিলাক ম্যাটেৰিয়েলিস্টিক বস্তুৰ প্ৰতি যেটো পজেশন হেতু এটা মানুহৰ মেনিয়া হৈ গৈছে যেটো নেকি ৰিয়েলিটিটো আমি দেখা পাও আৰু সেইটোকে আমাৰ পয়েটে এক্স্যাক্টলি নিজৰ পোমটোত দেখাই দিছে এই এনিমেলস খিনিৰ কন্ডিশন বা হিউম্যান খিনি কন্ডিশনৰ কন্ট্ৰাস্টৰ জৰিয়তে হয় নে বাবাহত হয় নে নহয় হে আনমোল ৰতনস হয় নে কমেন্ট কৰা কত হতি অধনিবা কমেন্ট কৰি আছো এতিয়া কোন নাই এতিয়া আনসাৰটো আহিব মই হয় নে নহয় খুদিলে নকয় yes okay ঠিক আছে তো তাৰ পিছত 15 question কি আছে 15 number questionত কি দিছে that in the line they do not sweat and whine about their condition what does the lack of wine signify এতিয়া এটো অকমান বেলেগ এটা হেয়ালে আহিছে ডিৰেকশনলে আহিছে এই যেটো লাইন হয় এই লাইন টুৰ যেটো wine word হয় wine এই wordটোৱে কিহৰ লেক কিবাটাৰ অভাৱটোক সিগনিফাই কৰিছে কি হয় কিহৰ অভাৱৰ সিন হিচাপে দেখাইছে they are happy and playful no they accept their fate without complaint
they are in constant silent pain, they cannot make sounds in the line, they do not sweat and whine. ইহঁতে কিহৰ কি কৰিছে option 15 okay B 15 or B they accept their fate without complaint. Yes, very good. Animals খিনিয়ে কি কৰে হে whining নকৰে কিবা এটা লেক আছে সিহঁতৰ লেক হৈছে কিবা এটা বস্তু নাই লাইফত কিবা এটা পোৱা নাই না কান্দিবলৈ দৰকাৰ নাই একো কমপ্লেইন কৰিব দৰকাৰ নাই যিটো পাইছো হেতুতে সন্তুষ্ট থাকি আমি জিয়াই থাকিব লাগিব হেতু হৈছে হেতু কাৰণে ইয়াৰ আনসাৰটো আমাৰ কাৰেক্ট অপশনটো আমাৰ অপশন বি হ'ব okay. Question number 16. The animals do not make me sick discussing their duty to God. This implies that humans are. Is a amak poetic কৈছিলে যে animals বিলাকে মুক কেতিয়া আমাৰ মানুহ বিলাকৰ নিচিনাকে sick কৰি নুতুলে কিয় কাৰণ হিহতি আমাৰ মানুহ বিলাকে যি ধৰণেৰে মানে নিজৰ ডিউটিজৰ কথা ডিসকাস কৰে এতিয়া আমি মই বেলেগৰ কথা ক'ব না যাও মই নিজৰ কথা ক'ম মই নিজে কিবা এটা কৰি আছো মই কিবা এটা জব কৰি আছো কিবা কৰি আছো মই লাগিলে পঢ়ি থাকো পঢ়া শুনা কৰি মই কলেজত আছো মই জব কৰি আছো যিয়ে নহক মোৰ যে ডিউটিজ খিনি হেখিনি যে মই গৈ কাৰবাৰ লগত ডিসকাস কৰি আছো এই মই আমুখে কৰিবলগীয়া হৈছে এই মই তামুখে কৰিবলগীয়া হৈছে হেতু কাৰ নেচাৰ হিউম্যান বিংৰ নেচাৰ কিন্তু হেতু কোনে কৰা নাই হেতু এনিমেলসে কেতিয়াও কৰা নাই এনিমেলসৰ যি ডিউটিজ আছে হিহতি উইদাউট এনি কমপ্লেইন্ট হিহতি ডিউটিজ ফুলফিল কৰি গৈ আছে তো ইয়াতে হদিছে হে যে যেটো যে আমাৰ ডিউটিজৰ কথা যে আমি কথা পাতি আছো আমাৰ ডিউটি বিলাকক লৈ যে ডিসকাস কৰি আছো হেতুক লৈ যে আমাৰ পয়েটে সিক ফিল কৰিছে অশান্তি যে পাইছে হে বস্তুটোৰে হিউম্যান বিংৰ কিহক ইমপ্লাই কৰিছে উদিছে অপশন 8 দিয়া আছে more religious than animals হয় নে নহয় hypocritical and overly concerned with outward religious display এটো হ'ব পাৰে নি বাৰু এটো হ'ব পাৰে নেকি বাৰু হয় নে নহয় আৰু তথাপিও চাইলো বাকি কিটা অপশনো চাইলো ধৈৰ্য ৰাখো truly devoted to their spiritual life আৰু D to D to আছে unaware of their spiritual obligations to option B to amar correct option hoy hypocritical and overly concerned with outward religious display amar manu khini ki hoy hypocritical hoy yes question number 16 or answer to B correct option to B hoy ha to etia amar exactly hetu ei je manu bilak ki hoy hypocrites hoy na hypocrites hoy সমালোচনা কৰে যেটো না জানে হেতু জনা নিচিনা দেখুৱায় নিজকে বঢ়াই মানে দ্যাট মিন্স নার্সিসিস্ট শো অফ কৰে কোনে কৰে এইবিলাক মানুহে কৰে তো হেখিনি কথা ইয়াত কৈছে এই যে ডিসকাস যে কৰিলে আমুকে কিবা এটা কাম কৰিছে হেতুক লৈ পেলা সমালোচনা কৰি দিলে মই নিজে যেটো কাম কৰি আছো হেতুক লৈ পেলা মই দুখ কৰি দিলো কোনোবাই ভাল কাম এটা কৰিছে হেতুক লৈ মই সমালোচনা কৰি দিলো হেখিনি হৈছে ডিউটিজ হে ডিউটিজ খিনিক আমি কি কৰিছো হাহিছো নিজৰ ডিউটিজক লৈ পেলাই এটো আমি হাহি থকা হৈছে আৰু হেতু দেখি আমাৰ এই পয়েটে কি হৈছে সিক ফিল কৰিছে আৰু হেতু কথাই আমাক ইয়াতে কোৱেশ্চন কৰিছিলে তো গম পাই গলা আনসাৰ ওকে লাইক কৰিছানে নাই কৰা সবে লাইক কৰি থৈ যাবা আকৌ এটা ইমান বেয়া পোৱা নাই মোক দুখ লাগিব কিন্তু পিছত দে মোৰ পিছত দুখ লাগিব কিন্তু সবে ধুনীয়াকে লাইক এটা মাৰি থৈ যাবা আকৌ এটা লাইক মাৰি দিবা সবে ঠিক আছে আৰু ফ্ৰেন্ডজক শেয়াৰ কৰিছানে নাই কৰা ফ্ৰেন্ডজক শেয়াৰ কৰিছা নে নাই কৰা সবকে শেয়াৰ কৰা ওকে থ্যাংক ইউ সো মাচ চৌধুৰী তোমাৰ নামটো চৌধুৰী হয় নে কি এক্স্যাক্টলি হা ওকে আহি গল আনসাৰ আহি গল একো নাই মিলন একো নাই এক্সাম ওচৰ পাইছে কি প্ৰবলেম সদায় পঢ়ি থাকা কোৱেশ্চনে আহিব সদায় পঢ়ি থাকা বস্তু আমি লিখিবগে লাগে কিহৰ ডাঙৰ কথা আৰু লগত কি আছে শাৰ্পি আছে শাৰ্পিয়ে হেল্প কৰিবলৈ আছে কৰি আছো হেল্প ওকে ঠিক আছে এতিয়া তাৰপিছত 17 question number 17 ৰ আমাক কি সুধিছে what is the implied meaning of weep for their sins in the context of the poem What is the implied meaning of weep for their sins in the context of the poem? A weep for their sins. Heture amar poem to context ot ki mean korise hetu kotha hudise. Kuntu hobo pare option ki ase? Option 4ta ase amar option dise lamenting a physical injury. Tar pisot dise expressing grief over human morality. Tar pisot dise expressing remorse and guilt for wrongdoing a human preoccupation আৰু দি দিয়াছে crying over their lost material possessions কি হ'ব 17 ৰ আনসাৰ কি হ'ব ওকে 17 ৰ আনসাৰ হ'ব 8 ওকে 18 পাই গলগে আৰে মুঝसे ফাস্ট ওকে 18 লে গৈ আছো 17 টো কৰি লও ন 17 কৰি লও তো 17 ৰ আনসাৰ yes C হয় expressing remorse and guilt for
wrongdoing, a human preoccupation. That means মানুহৰ এটা preoccupation আছে, মানুহৰ এটা মানে চেঞ্জ কৰিব নোৱাৰা এটা behavior, nature এটা আছে যে নিজে যিটো দুখ কৰিছে, নিজে যিটো ভুল কৰিছে হেতুক লৈ পেলাই কিন্তু guilt আৰু remorse দেখুৱায়, হয়নে? Weep for their sins, that means কান্দা কাটা কৰা. Weep মানে to cry. Weep মানে হৈছে to cry. উচুপি যে থাকো আমি যে কান্দো, এছ ৰাম মই আমুকে ভগৱান মই আমুক কৰি দিলো, মোৰ আজি আমুক হৈছে তামুক হৈছে, হেতু কৰাৰ কাৰণে হ'ল চাগে সেই বস্তুটো, ঠিক আছে? ওকে, ঠিক আছে। এটা 18 হলে এতিয়া আহিছো, হা 18 হলে এতিয়া আহিছো, কি আছে? Which word describes the poet's general feeling towards the animals? আমাৰ poet কিবা এটা word এৰে animals ৰ কাৰণে থকা feelings খিনি express কৰিছে, তো সেই wordটো কি হয়? Disgust, fear, admiration, indifference. কোনটো হয়? Option 18 ৰ C. Yes, admiration. কি কৰিছে? Admire কৰিছে, হয়নে? Animals ৰ যিটো behavior হয়, animals ৰ যিটো lifestyle হয়, সেইখিনি কি কৰিছে? Admire কৰিছে. That means সেই যে ভাল লাগিছে তেওঁলোকে সেই animals খিনিৰ পৰা যে তেওঁ গোটেই ভাল বস্তুখিনি চাইছে, সেইখিনিৰ পৰা তেওঁৰ মনটো ভাল লাগিছে, তেওঁৰ প্ৰত্যেকটো তেওঁ মানে এইটো ফিল কৰিছে যে yes, পজিটিভ কিবাও আছে, তো হেতু কাৰণে তেওঁ কি হৈছে? এডমায়াৰ কৰিছে, তেওঁৰ এডমিৰেশ্যন ৱৰ্ডটোৰে সেই এনিমেলছ খিনিক এক্সপ্ৰেছ কৰিছে, ৰাইট? তাৰ পিছৰ কুৱেশ্যনটোত আমাক সুধিছে যে what is the overall tone of the poem's conclusion? আমাৰ যিটো কবিতা হয়, কবিতাটোৰ কনক্লুজনৰ overall টোনটো কি হয়? আমাৰ প্ৰত্যেকটো কবিতাতে, প্ৰত্যেকটো এনেকুৱা ধৰণৰ লিটাৰেৰী ৱৰ্কত কি থাকে? এটা টোন ইউজ কৰা থাকে, হয়নে? পয়েটে এটা টোন ইউজ কৰে, সেই টোন কেইটাৰে তেওঁলোকে কিছুমান নিজৰ ফিলিংছ, ঠিক আছে? নিজৰ ফিলিংছ, টোন বেলেগ নহয়, আমি সুৰ এক্সেক্টলি টোনটোৰে ইয়াতে সুৰ, yes সুৰ বুলি ক'ব পাৰো, বাট ষ্টিল ইয়াতে আমি ফিলিং বা ইমোশনছ যিখিনি শ্ব' কৰে সেইখিনি কথা বুজি পাম। তো ইয়াতে আমাক সুধিছে এই গোটেই যিটো পয়েট্ৰি আছে, যিটো পোম আছে, সেই পোমটোৰ ফিলিংছটো বা তাৰ যিখিনি ইমোশনছ হয় সেইখিনি পয়েটে কেনেকুৱা ধৰণেৰে শ্ব' কৰিছে। তো সেইটো কি হ'ব? sarcastic and humorous, angry and defiant, philosophical, melancholic and deeply reflective, joyful and celebratory. sarcastic and humorous হয় নি? yes, আমি sarcastic বুলি ক'ব পাৰো, কিন্তু আমি sarcastic বুলি কিয় ক'ব পাৰো? কাৰণ মানুহখিনিক চাবলৈ গ'লে যদিও একদম sarcastically কোৱা নাই, তেতিয়া মানুহখিনিক এটা sarcasm দি আছে ন, মানুহখিনিৰ যিখিনি বেয়া স্বভাৱ, মানুহৰ যিখিনি বেয়া বিহেভিয়াৰ, সেইখিনিকটো ক্ৰিটিচাইজ কৰি আছে, আমি sarcastic বুলি ক'ব পাৰো। বাট হিউমাৰাছ আছে জানো? হিউমাৰাছ টোন ইয়াত ইউজ হৈছে জানো? নাই হোৱা। তো অপশ্যন এ টোক আমি কেনচেল কৰি দিম, অপশ্যন এ ক আমি কেনচেল কৰি দিছো। অপশ্যন বি কি দিয়া আছে? এংগ্ৰি এণ্ড ডেফিয়েণ্ট, না, আমাৰ পয়েটে এংগাৰ ইয়াত অলপো শ্ব' কৰা নাই, ইয়াতে এংগাৰ অলপো শ্ব' কৰা নাই, তেতিয়াহ'লে এইটোতো আমাৰ লিগৰ পৰা আউট, অপশ্যন চিত কি দিয়া আছে যে ফিলচফিকেল, মেলাংকলিক এণ্ড ডিপলি ৰিফ্লেক্টিভ হ'ব পাৰে নি বাৰু? yes, of course, অপশ্যন চি টো কাৰেক্ট অপশ্যন, যেনেকে আমাৰ শাৰ্পিয়ান যে আনসাৰ ডি আছে, ফিলচফিকেল হয়। তেওঁ ইয়াতে ফিলচফিৰ কিছুমান ফিলচফি, that means সেই হিউমেন বিঙৰ নেচাৰ্ছ, এনিমেলৰ নেচাৰ, সেইবিলাক ফিলচফিকেলি শ্ব' কৰিছে, মেলাংকলি ইউজ কৰিছে, ডিপলি ৰিফ্লেক্টিভ, ডেট মিনছ তেওঁ সেই যে বিহেভিয়াৰ্ছ, সেই যে যিখিনি নেচাৰ হয়, যিখিনি এক্সপ্ৰেছিভ ৱে হয়, সেইখিনিক তেওঁ কি কৰিছে? ডিপলি ৰিফ্লেক্ট কৰিছে, মানুহৰ ৱৰ্ল্ডখন ডিপলি ৰিফ্লেক্ট কৰিছে এটা ৱেত, এনিমেলছৰ ৱৰ্ল্ডখন ডিপলি ৰিফ্লেক্ট কৰিছে এটা ৱেত, তো সেইটো আমাৰ কাৰেক্ট অপশ্যন হ'ব, হয়নে? অ'কে, এতিয়া 20, কুৱেশ্যন নম্বৰ 20 কি সুধিছে? What is the primary contrast in the poem regarding the tokens? এই tokensক লৈ কেনেকুৱা ধৰণৰ কন্ট্ৰাষ্ট আমাৰ এই পোয়েট্ৰি বা পোমটোত দেখুৱাই আছে? The difference between an animal's tokens and the plant's tokens, right? হ'ব পাৰে নি? প্লেন্টছৰ, yes, প্লেন্টছৰ কথা ক'ব পাৰো, বাট আছে জানো? আমাক ইয়াতে মেনশ্যন কৰিছে জানো? নাই কৰা, তো এইটো লিগৰ পৰা বাহিৰ। The contrast between the poet's current lack of tokens and the animal's clear possession of them. Okay. তেতিয়া fourth মানে option C আৰু D টো চাই লওঁ। The difference between old tokens and new tokens, না। D ত দিয়া আছে the contrast between the poet's wish and the animal's desire. একেবাৰে নহয়, তেতিয়াহ'লে yes, আমি যেনেকে B টো পঢ়িলে লাগিছিলে যে হয় নেকি, yes, B টোৱে আমাৰ কাৰেক্ট অপশ্যন হয়, আমাৰ গোটেইখিনি আনসাৰ D আছে, হয় নে নহয়?
আমাৰ ল'ৰা ছোৱালী কেইটা লক্ষ্মী শাৰ্পিয়ানে দিছে, বিদিশাই দিছে, প্ৰিয়াংকীয়ে দিছে, প্ৰজ্ঞানীয়ে দিছে, অংকিতাই দিছে, লক্ষ্মীয়ে দিছে, বিদিশ ওকে ঠিক আছে শাৰ্পি বা সব্য ৰাণীয়ে দি আছে নামটো বহুত টাফ হয় মানৱ গগৈয়ে দিছে yes option B2 আমাৰ correct option হয় য'ত দিয়া আছে যে the contrast between the poet's current lack of tokens and the animal's clear position of them that means আমাৰ poet কি কৈছিলে যে তেওঁ কিছুমান tokens হেৰুৱাই থৈ আহিছিলে সেই বস্তুটোৰ contrast আৰু লগতে কেনেকৈ সেই tokens খিনিয়ে animalsৰ ওচৰলৈ গৈছিলে সেইটোৰ contrast দেখাইছিলে হয়নে তো হেতু কাৰণে আমাৰ yes of course correct option টো হৈ গ'ল option B তাৰ পিছত আছে question number 21 what is the literary device yes আহি গল আহিলে literary device কোনে সুধিছিলে literary device okay hi Krishna Bhagwati hi Krishna hi literary device কথা কোনে কৈছিলে literary device okay I knew ma'am yes I knew here okay good evening Shahid দেৰি হৈ গল বহুত কেটা questions discuss কৰিল 20 টা questions discuss কৰিলো MCQ okay 21 yes literary device কথা কোনে কৈছিলা ডিসকাস কৰিবলে literary device আমি আগতে ডিসকাস কৰি থৈছো ইউটিউবত ডিসকাস কৰিছো that means মই definitions examples rules ডিসকাস কৰা আছে আৰু সেইখিনিটো মই আমাৰ এপত ধুনিয়াকে এটা ক্লাস এটা নহয় তিনিটা মানকে ক্লাস সাগে প্ৰত্যেকটো ব্যাচৰ কাৰণে লৈ থোৱা আছে ধুনিয়াকে ভিডিওজ আপলোড কৰা আছে PDF আপলোড কৰা আছে go there আৰু এবাৰ সুৱাগে পুৰা ধুনিয়াকে বুজি পাই যাবা ঠিক আছে আৰু হেতু কাৰণে তোমালকে ইয়াতে স্ক্ৰল হৈ থকা নাম্বাৰ কেটাটো of course কল কৰিবই লাগিব তো কল কৰা আৰু হেতু কাৰণে হুদা আৰু yes আৰু এটা কথা সাবস্ক্ৰিপশন কোনোবাই যদি আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে যোন আহি আছা যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে সাবস্ক্ৰাইবটো কৰি দিয়া সাবস্ক্ৰাইবটো কৰি দিয়া এনেকুৱা আৰু MCQ লাগে যদি এনেকুৱা যদি আৰু লং কোৱেশ্চনছ লাগে তেতিয়া হলে সাবস্ক্ৰাইবটো কৰিব লাগিব নহলে গম কেনেকে পাবা জলদি একদম সাবস্ক্ৰাইব কৰি থৈ যোৱা দে বেল আইকন ড্ৰপ কৰি দিয়া ঠিক আছে ওকে এটা 21 ত আমাৰ লিটাৰী ডিভাইসৰ এটা কোৱেশ্চন সুধিছে ইয়াতে কি সুধিছে যে what is the literary device used in the line I stand and look at them long and long কি হয় কোনটো হয় option 21 B alliteration I stand and look at them long and long yes alliteration হ'ব পাৰে কেনেকে alliteration হ'ব পাৰে alliteration কেনেকৈ হ'ব পাৰে long and long longৰ এটো ৰিপিট হৈছে হয় নাই হেতু কাৰণে আমাৰ alliteration যেন লাগিব পাৰে yes হেতু হ'ব পাৰে এতিয়া আৰু কোনে কি দিছা অপচন কোনোবা অথনি মই দিয়া দেখিছিলো অক্সিমৰন বুলি অক্সিমৰন হ'বনে অক্সিমৰন কেনেকৈ হ'ব অক্সিমৰন নহব ইয়াত অক্সিমৰণৰ কোনো এক্সাম মানে হেৰি নাই এই সেন্টেন্সত কোনো একো ধৰণৰ অক্সিমৰণৰ হেৰি নাই তো ঠিক আছে অক্সিমৰন গ'ল অক্সিমৰন আমাৰ লিগৰ পৰা বাহিৰ অক্সিমৰণৰ মিনিংটো কি আছিলে দুটা অপোজিট মিনিংৰ ওয়াৰ্ড বেলেগ দুটা অপোজিট মিনিং থকা ওয়াৰ্ডছ একেলগতে আনি এটা এক্সট্ৰা ইফেক্ট ক্ৰিয়েট কৰা এটা ওয়াৰ্ড বনোৱাটো তো এটোটো অক্সিমৰন নহয় এলিট্ৰেশন বা পাৰ্সনিফিকেশন ইয়াত নাই ঠিক আছে পাৰ্সনিফিকেশন আহিব পাৰে কাৰণ ড্যাম ইউজ কৰিছে বাট ষ্টিল not personification repetition এতিয়া alliteration আৰু repetitionৰ ভিতৰত কোনটো হ'ব পাৰে কোৱাচোন মোক তবে আনসাৰ দিয়া alliteration আৰু repetitionৰ ভিতৰত কোনটো হ'ব পাৰে 21ৰ D yes option D to আমাৰ correct option হয় repetition কাৰণ long to আমাৰ দুবাৰকে repeat হৈছে alliteration হলহেতেন but যদি দুইটা closely positioned হলহেতেন একদম লগত থাকা হলে হৈ গলহেতেন but ইয়াতে মাজত কি হৈ গল end হৈ গল তো এটো হৈ গল repetition okay fine হৈ গল এটো 22 এতিয়া 22 ত কি হৈছে which of the following lines uses alliteration they do not lie awake in the dark I stand and look at them long and long. Not one is dissatisfied and not one is demanded. They bring me tokens of myself. Okay. Question number 22. কি হয়? Not one is dissatisfied. Not one is demanded. কি হ'ব পাৰে?
Option 20, sorry, question number 22. Okay. Yes. Yes, option B. Okay. ঠিক আছে, option B to আমাৰ correct option হয়। ঠিক আছে, ঠিক আছে। আমি এটা কথা তোমালোকে মনত ৰাখিবা হা, এই question number 21 এনেকুৱা ধৰণৰ যদি question আহে, confusing question, ঠিক আছে, confusing question এনেকুৱাকৈ যদি আহে, তেতিয়া হলে তোমালোকে কি কৰিবা যে ইয়াতে কি আছে, alliteration আছে, repetition আছে, তোমালোকৰ লাগিব যে alliteration হ'ব পাৰে, repetition হ'ব পাৰে, তো কোনটো হ'ব? এনেকুৱাকে যদি দুটা থাকে তেতিয়াহলে ভালকে মন দিবা, আৰু যদি কেতিয়াবা চাবা দুইটা নিদিব পাৰে, যিকোনো এটা থাকিব পাৰে, যদি alliteration থাকে তেতিয়াহলে alliteration will be the correct answer, আৰু যদি repetition থাকে তেতিয়াহলে repetition টো হৈ যাব, কাৰণ কিয় long, একেটা বস্তুৱে দুবাৰ ৰিপিট হৈছে, আৰু এটা কথা সেই দুইটাই কি হৈছে, কনসোনেন্ট সাউন্ড ৰিপিট হৈছে, হয় নে নহয়? হয়, ওকে, ঠিক আছে, তেতিয়াহলে এইখিনি কথা মনত ৰাখিবা। তাৰ পিছৰ কোৱেশ্চনটোলৈ যাওঁ। What is the literary device in the line they do not sweat and whine about their condition and similar consecutive lines? Okay, similar consecutive lines বুলি মই ব্ৰেকেটত কিয় দিলো, ইয়াৰ পিছৰ লাইনছ খিনি, ঠিক আছে, consecutive মানে হৈছে কন্টিনিউ হৈ থকা লাইনছ, consecutive lines বুলি কোৱাৰ লগে লগে কন্টিনিউ হৈ থকা লাইনছৰ কথা কৈছে, কন্টিনিউ হৈ থকা লাইনছৰ কথা কৈছে, তো that means এই যিটো লাইন দিয়া আছে, they do not sweat and whine about their condition, তাৰ পিছত যিকিটা সেন্টেন্স কন্টিনিউ হৈ আছে, সেই সেন্টেন্স গুটেকিটা সেন্টেন্স চাব কৈছে, আৰু চাই পেলাই চাব নালাগে, এক্সামত অহাৰ লগে লগে তোমালোকে মনত ৰাখিব লাগিব, ঘৰৰ পৰা মনত ৰাখি যাবা, ঠিক আছে, পয়েট্ৰিবোৰ মনত ৰাখি যাবা। তো সেই লাইনছ কেটাত কোনটো লিটাৰী ডিভাইস ইউজ হৈছে আমাক খুদিছে, কোনটো? কোৱেশ্চন নম্বৰ 23, অপশন 23, ওকে, লুবানা মমতাজে দিছে, আৰু 23B 23D, এতিয়া লাহে লাহে লিটাৰী ডিভাইস অহাৰ লগে লগে সবৰে কনফিউজন আহিছে, হয় নাই? ইয়েস, লিটাৰী ডিভাইস দিয়াৰ লগে লগে সবৰে কনফিউজন আহি গৈছে। ম্যাক্সিমাম ইয়াৰ আগৰ কোৱেশ্চনছ খিনিত সবে কাৰেক্ট আনসাৰ্স দি আছিলে, সবৰে আনসাৰ্স এটাই আছিলে, বাট এতিয়া সবৰে আনসাৰ্স ডিফাৰ কৰিছে। তো ইয়াতে এতিয়া আমাক খুদিছে কোনটো এই লাইনটোত কোনটো লিটাৰী ডিভাইস ইউজ হৈছে, তেতিয়াহলে কোনটো হ'ব? অপশন সি, অপশন সি টু হ'ব, Anaphora, কাৰণ কি হৈছে, they do not to কি হৈছে, they do not, দেখিছা, they do not sweat and whine about their condition, কিতাপখন যদি তোমালোকৰ ওচৰত আছে মেলি লোৱা, they do not sweat and whine about their condition, they do not lie awake in the dark and weep for their sins, they do not make mistake discussing their duty to God. কি হৈছে, তিনিটা লাইনত, পোমটোৰ কনজিকিউটিভ তিনিটা লাইনত কি হৈছে, একেটা ফ্ৰেজ, কোনটো, কোনটো ফ্ৰেজ, they do not, ঠিক আছে, they do not to তিনিটা লাইনত ৰিপিট হৈ আছে। তাৰ পিছৰ কোৱেশ্চনটোলৈ যোৱাৰ আগত এটো শুনি লোৱা এক্সপ্লেনেশনটো, যে এই তিনিটা লাইন কনজিকিউটিভ লাইনছ বুলি যে দিলে, দ্যাট মিন্স এটো লাইন দিয়া আছে আমাক কোৱেশ্চনত, তাৰ পিছত যিকিটা লাইন আছে সেইকিটা লাইনকো ইয়াতে ইনক্লুড কৰিছে, হা। তো সেই তিনিটা লাইনত কি হৈছে, কিতাপলৈ যদি আমি মনত পেলাও, পয়েট্ৰিটোলৈ যদি আমি মনত পেলাও, তেতিয়াহলে আমাৰ মনত পৰিব যে ওকে, they do not something আছিলে, আকৌ সেকেন্ড লাইনটো they do not something আছিল, আকৌ তাৰ পিছৰ লাইনটো they do not আছিলে, তো এতিয়া কি হৈছে, they do not তিনিটা লাইনত, তিনিটা কনজিকিউটিভ লাইনত কি হৈছে, they do not phrase to repeat হৈ আছে beginning on, হেতু কাৰণে এটো কোনটো হ'ব, কোনটো অপশন হ'ব, Anaphora, তো আমাৰ কারেক্ট অপশন হ'ব, অপশন সি টু আমাৰ কারেক্ট অপশন হ'ব। 24, the animal's ability to accept their life without worry is an example of কি হয়, এনিমেলৰ যেটো কোৱালিটি আছিলে, সিহঁতৰ একো লাইফক লৈ একো ওয়াৰি নকৰাকৈ সব বস্তু একসেপ্ট কৰি লোৱাটোৰ এটা এবিলিটি আছিলে, আৰু সেই এবিলিটিটো কি আছিলে, এক্সাম্পল কিহৰ এক্সাম্পল হ'ব পাৰে, question number 24, C, okay, 24C, সবে 24C দিছে, আমি চাই লও আনসাৰটো 24, yes, 24 আনসাৰটো হল contentment, question number option number C, negligence to নহয়, prudence নহয়, cowardice নহয়, তেতিয়াহলে কি হ'ব, contentment হ'ব। বুজি পাইছা আনসাৰবোৰ কেনেকৈ উলিয়াব লাগে, বুজি পাইছা, ওকে। কিন্তু এটা কথা মই এটো বস্তু নটিস কৰিছো, তোমালোকে বাকি সব আনসাৰ্স কাৰেক্টলি দি আছা, বাট লিটাৰী ডিভাইসত কনফিউজন লাগিছে, তো তোমালোকে কাম এটা কৰিবা,
একো প্ৰবলেম নাই মই লাগিলে আকৌ লৈ আহিম লিটাৰী ডিভাইসৰ কাৰণে এটা ক্লাস কিন্তু তেতিয়াও তোমালকে আজি এইটো ক্লাস শেষ হোৱাৰ পিছত তোমালকে আমাৰ মোৰ আগৰ লিটাৰী ডিভাইসৰ ডিসকাশনৰ এটা ভিডিও চাই লবা ঠিক আছে কি দিয়া আছে মিনিং বিলাকৰ হতে এক্সাম্পল বিলাকৰ হতে চাই লবা তেতিয়া তোমালকৰ কনফিউজন ক্লিয়াৰ হৈ যাব এটা 25 question number 25 ত কি দিয়া আছে what is the literary device used in the line I think I could turn and live with animals they are so placid and self contained metaphor simile alliteration imagery কোনটো literary device use হৈছে question number 25 question number 25 answer me quickly answer me quickly answer me quickly আমনি লাগিছে কিয় আমনি লাগিছে এ answer MCQ discuss কৰি আছো আমনি লাগিব লাগে আমনি কিয় লাগিব লাগে মৰে আমনি লাগা নাই ইমান কৈ আছো মই হা কি হয় answer কি হয় question number 25 ৰ answer মোক answer লাগে মোক বেলেগ একো না লাগে মোক answer লাগে বেলেগ comments না লাগে মোক answer লাগে এতিয়া at present একদম current এতিয়া লাগে okay ঠিক আছে option maximum দিছে C তাৰ মাজত A আহিছে B আহিছে D আহিছে fine হেয়া আকৌ এবাৰ হেতুৱে কনফিউজন লিটাৰী ডিভাইসত মই পুৰা ধুনিয়াকে নোটিস কৰিছো এটো বস্তু একো নাই ঠিক হৈ যাব এটা সুধিছে what is the literary device used in the line I think I could turn and live with animals they are so placid and self contained imagery option D2 আমাৰ correct option হয় ইয়াতে imagery use কৰিছে image use কৰিছে কিনেকুৱা image হে যে animals খিনি placid হয় এই যে animals খিনি self contained হয় হেতুৰ image use কৰিছে imagination use কৰিছে আমাক হেতু ভাবিবলৈ জোৰ দিছে ঠিক আছে হৈ গল তাৰ পিছৰ questionত আমাক কি সুধিছে তাৰ পিছৰ questionত আমাক কি সুধিছে question number 26 ত কি সুধিছে যে why does the poet say not one is dissatisfied not one is demanded with the maniacal passion of owning things এতিয়া exactly আমি চাব গলে poetry টোত আছে mania of owning things তো কি হ'ব এটো answer টো কি হ'ব question number 26 ৰ answer question number 26 ৰ answer question number 26 option কি আছে to suggest that animals are poor and have nothing to own to contrast the animals contentment with human dissatisfaction and materialistic greed to highlight that animals have better mental health than humans to show that animals are incapable of feeling any emotions option kuntu hobo okay ঠিক আছে option B2 আমাৰ correct option hobo very good বঢ়িয়া সবে পঢ়িছে ঠিক আছে কিন্তু হেতু বস্তু আমি কিহটো এপ্লাই কৰিব লাগিব আমাৰ লিটাৰী ডিভাইস কিনিটো এপ্লাই কৰিব লাগিব আমি যিখিনি পঢ়িছো লিটাৰী ডিভাইসক আমি ইগনোৰ কৰিলে নহব ঠিক আছে নে লিটাৰী ডিভাইস খিনি আমি আকৌ এবাৰ চাব লাগিব লিটাৰী ডিভাইস থাকি গৈছে হা লিটাৰী ডিভাইস খিনি আমি চালে বেছি ভাল হ'ব question number 27 তাত কি সুধিছে যে what does the poet say about the animals relationship with their tokens or with virtues কি কৰিব কি সুধিছে ইয়াতে যে what does the poet say about the animals relationship with their tokens or virtues animals or যিখিনি tokens or কথা কৈছিলে হে tokens খিনিৰ লগত বা virtues খিনিৰ লগত কেনেকুৱা ধৰণৰ animals or relation আছে হেতু সুধিছে ইয়াতে কি দিছে option they loudly advertise and boast about them to others they do not show or talk about their virtues but they possess them they actively try to pass them on to the poet they lost their virtues long ago and now seek them kuntu hobo they do not show or talk about their virtues but they possess them হিহতি আমাৰ মানুহৰ নিচিনাকৈ show off নকৰে আৰু হিহতি কেতিয়াও আমাৰ যিখিনি tokens আছে tokens কি আছিলে contentment হে বস্তুখিনি আমি যে প্ৰথমতে পঢ়ি আহিছো হেখিনি কি কৰে হেখিনি হেতি কেতিয়াও show নকৰে আৰু কি কৰিছে আমাৰ মানুহে কিন্তু হেখিনি বস্তু show কৰে আমাৰ মানুহে show কৰে হয় নাই কিন্তু হেতি কেতিয়াও show নকৰে আৰু হেখিনি বস্তু নিজৰ মাজতে লুকুৱাই ৰাখি থৈ দিয়া আৰু হেখিনি যেতিয়া এপ্লাই কৰিব লাগে তেতিয়া এপ্লাই কৰে যেটো নেকি আমাৰ মানুহে নকৰে হয় নাই হয় নে নহয় তোমালকে কোৱাচোন হয় নে নহয় কোৱা okay option হেতু গল question number 28 the poem animals is a part of Walt Whitman's much larger work called kuntu worker eta part হয় ha kuntu worker etu eta part হয়
Question number 28 to option B. Yes. Option leaves of grass. Leaves of grass jitu work asile Walt Whitmanor hetu ta dangor work asile aru he dangor work tur eta horu part hoise amar animals poem tu. Okay, clear. Tar pisot 29 last question jole ahi asu ekdom she hoise ge ha. What does the poet ask? Did I pass that way huge times ago and negligently drop them? What does this question imply? What does the poet ask? Is it a line dia ase? A line to re. Tena question hudise. Did I pass that way huge times ago? Moi he bostu khini bahut samay agote kobar heruai thoi ahilu neki and negligently drop them aru hekhini moi pelai thoi ahilu negligently mane kono gurutto nide komo kobat pelai thoi ahilu neki baru. What does this question imply? Aru ei question to e ki mean korise? Options that ase the poet physically lost some objects on the road where the animals are. The animals stole the virtues from him a long time ago. The humanity once possessed the same virtues tokens but carelessly lost them over time. The poet is confused about the origin of the animals. Kuntu hobo? Question number 29 or answer? Question number 29 or answer option? Okay. Lakshmi Priya dise, Priyakhiya dise, Chaudhary Sakya dise, Krishna dise, Shabya Rani dise, Bidisai dise, Krishtiya dise. Okay. Munaf C, Ankita dise, Tanuja dise, answer C. Okay. Okay. So amar correct option to answer C. Hoine the poet aru humanity. Oblique dekhi ja kyo? Karon poet yo aru logot humanity mane amar human beings kinir kotha koise. Sobe ki korise? Sobor ki asile? He possession kini, he virtues kini ba tokens kini asile. Eta homoyot asile. Caring asile, loving asile, honest asile, hoy na hoy. Kintu lahe lahe homoyor hutot. In the passage of time, they have lost those things. They have lost those things over the time. Hoy na hoy. Aru hetu karone etia he bostu kini korle gusi gol. Amar he animals kinile gusi gol. Okay? Hoy gol. Etia question, last question. Ajir karne last question hetu ki udise je what is the poet's reaction to the tokens of his former self being shown by the animals. Amar poet or he jikini former mane hoise past, former mane hoise earlier. Earlier ba ya agor ঠিক আছে গাত মানুহৰ গাত থকা তো হে টোকেনস খিনিক লৈ তেওঁৰ ৰিএকচন কেনেকুৱা যিখিনি নেকি এতিয়া এনিমেলছে শো কৰি আছে anger and resentment, disbelief and denial, wonder and reflective questioning, amusement and laughter. কোনটো হ'ব option? Yes, option C2 আমাৰ correct option হ'ব যিটো হৈছে wonder and reflective questioning. তেওঁ চিন্তা কৰিছে তেওঁ ভাবিছে wonder কৰিছে আৰু reflective questioning that means তেওঁ হে বস্তুখিনি বহুত বেছি রিফ্লেক্ট কৰিছে ডিপলি রিফ্লেক্ট কৰিছে চৰ্চা কৰি প্লাই তেওঁ প্ৰশ্ন উদয় কৰিছে তেওঁ মনত বহুত প্ৰশ্ন আহিছে হেখিনিক লৈ তো তেওঁৰ ৰিএকচন তো তেনেকুৱা হৈছে তেওঁ যে চিন্তা কৰিছে তেওঁ যে প্ৰশ্ন উদয় হৈছে হেতু হৈছে তেওঁৰ ৰিএকচন কি হক লৈ হে টোকেনস খিনিক লৈ ঠিক আছে ক্লিয়াৰ ওকে 100 on 100 ভেরি গুড শার্পিয়ানস আমাৰ শার্পিয়ানসৰ কাৰণে এটা ক্ল্যাপ নাইস নাইস খালি এটাই প্ৰবলেম হৈছে আমাৰ কি হেতু হৈছে লিটাৰী ডিভাইস ৰাইট হেতু আমি যেটো lack দেখা গৈছে যে okay students most of the students are lacking behind in literary device তো হেখিনি কাৰণে আহি আছো লাইভ আকো আৰু তোমালোকৰ যদি আজিয়ে চাব মন যায় তেতিয়া হলে তোমালোকে মোৰ আগৰ লিটাৰী ডিভাইসৰ ভিডিও তোমালোকে চাব পাৰিবা বাকি কেনেকুৱা লাগিলে আজি ক্লাছটো কেনেকুৱা লাগিলে আজিৰ ক্লাছ কেনেকুৱা লাগিলে এই আজিৰ ক্লাছটো কেনেকুৱা লাগিলে ভাল ওকে ওকে মজা ঠিক আছে ওকে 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 মজা লাগিলে একদম পুরা সবৰে এনার্জি একদম হাই হৈ গল নাই এনার্জি হাই হৈ গৈছে নে লাগিছে নে যে ইয়েস পাৰিম ইংলিশ পাৰিম আমি
লাগিছে yes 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 সবে কমেন্ট কৰিছে কমেন্ট লাইকও কৰা সবে লাইকও কৰা ভিডিওটো সবে লাইক কৰি থৈ যাবলৈ কিন্তু নাপাহৰিবা আৰু এটা কথা ইয়াৰ পিছত আজি ক্লাসটো শেষ হৈ গল ইয়াৰ নেক্সট ক্লাস তোমালোকৰ ইংলিশৰ কাৰণে কোনটো চ্যাপ্টাৰ লাগে বা কি লাগে MCQs লাগে লং কোৱেশ্চন আনসাৰ লাগে নে বেলেগ কিবা তোমাৰ লিটাৰ ডিভাইস লাগে যেনেকৈ তোমালোকৰ কমেন্ট কৰি আছা এক্স্যাক্টলি তোমালোকে নিজৰ মাজতে ডিসকাস কৰা নে কি কৰা তোমালোকে মুঠতে আমাৰ একদম কোৱা কিটো লাগে আৰু যেটো মেজৰিটিৰ পৰা যেটো কমেন্ট আহিব হেতুৱে মই নেক্সট ক্লাছত লৈ আহিম আৰু তাৰ কাৰণে তোমালোকে আজিৰ ভিডিওটোৰ তলত তোমালোকে কমেন্ট কৰিবলৈ নাপাহৰিবা কমেন্ট কৰিব লাগিব তেতিয়া আমি গম পাম যে তোমালোকক নেক্সট ক্লাস কোনটো লাগে ঠিক আছে আৰু ডোন্ট ফৰগেট টু সাবস্ক্ৰাইব দা চেনেল ঠিক আছে ओके ओके यस शार्पी है तो दम है हाँ हाँ शार्पीत पढ़िছো शार्प हमे परीक्षा फाली थৈ আহিমে ঠিক আছে সো বাই বাই ফৰ টুডে বাই বাই